Hello guys, welcome back to my YouTube channel. আজি আনবক্সিং কৰি দেখা আপোনালোকৰ Realme C33 বন্ধুসকলৰ লগত যেটো ভেৰিয়েন্ট আছে 4GB and 64GB এটা আপোনালোকে দুটা ভেৰিয়েন্ট পাব 3GB and 32GB ভেৰিয়েন্ট আৰু 4GB and 64GB বন্ধুসকল বক্সটো হয়তো আপোনালোকে দেখা পাইছে ইয়াতে yellow ফিনিশৰ এটা বক্স আছে আৰু ইয়াতে ফন্টত লিখা আছে Realme C33 বক্সৰ যদি আমি বন্ধুসকল বেক সাইডে চাওঁ বেক সাইডে ইয়াতে মডেল নাম্বাৰটো লিখা আছে Realme C33 5000 mAh বেটাৰী আৰু 50 মেগাপিক্সেল বেক ক্যামেৰা এটা লিখা আছে aqua blue color আৰু ইয়াতে লিখা আছে 4GB and 64GB ভেৰিয়েন্ট আৰু ইয়াতে যদি আমি MRP চাওঁ MRP ইয়াতে আমি দেখিবলৈ পাওঁ 12999 rupees কিন্তু আপোনালোকে বহুত কম দামত এটো পাৰচেজ কৰিব পাৰিব কিমান দামত পাৰচেজ কৰিব পাৰিব বন্ধুসকল হেও মই সকলো ডিটেইলছ কভাৰ কৰিম গতিকে ভিডিওটো শেষলৈকে চাই থাকক যদি আপোনালোকে অসমীয়া ধৰণে আনবক্সিং ভিডিও চাব বিচাৰে তেনে চেনেলটো লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব ঠিক আছে বেছি দেৰি নকৰো বলক আমি ভিডিওটো আৰম্ভ কৰো বক্সটো ফাৰ্ষ্টতে ওপেন কৰো ওপেন কৰাৰ লগে লগে বন্ধুসকল আমি দেখা পাইছো এটা সৰু বক্স Realme সকলো এনেকৈ দেখায় আৰু ইয়াতে আমি দেখা পাওঁ সিম ইজেক্টৰ পিনটো এটো ডকুমেন্টেশন ঠিক আছে এইখিনি আমি সাইডত ৰাখো আৰু ইয়াৰ পিছত আমি দেখা পাওঁ মোবাইলটো সাইডত ৰাখো আৰু বক্সৰ ভিতৰত কি প্ৰভাইড কৰিছে হেও আপোনালোকক দেখাম লগতে ময়ো চাই যাম বক্সৰ ভিতৰতে আমি নেক্সট টাইম দেখা পাওঁ এটা পাৱাৰ এডাপ্টাৰ এটো 10 ওয়াটৰ এটা পাৱাৰ এডাপ্টাৰ হয় নৰ্মেল পাৱাৰ এডাপ্টাৰ নট ফাষ্ট চাৰ্জাৰ আৰু ইয়াৰ পিছতে আমি বক্সৰ ভিতৰত দেখা পাওঁ মাইক্ৰো USB ডাটা কেবল এটো আমি সাইডত ৰাখিছো বক্সৰ ভিতৰত হেডফোন আৰু কভাৰ প্ৰভাইড কৰা হয় ঠিক আছে এটো আমি সাইডত ৰাখো আৰু এতিয়া আহিম বন্ধুসকল মোবাইলটো মোৰ লগত যেটো কালাৰ আছে বন্ধুসকল এটো aqua ব্লু কালাৰ বুলি কয় যেটো লুকস মই ৰিয়েলত দেখা পাইছো এটা খুব এটা গুড লুকিং এটা মোবাইল Realme প্ৰভাইড কৰিছে আৰু বহুত কম দামত আপোনালোকে এটো পাৰচেজ কৰিব পাৰিব ভিডিওটো হেকেলকৈ চাই থাকক সকলো ডিটেইলছ মই কভাৰ কৰিম ফোনটো যদি বন্ধুসকল ফ্ৰন্ট সাইড দেখা ফ্ৰন্ট সাইডটো আমি এনে ধৰণে দেখা পাওঁ আৰু বেক সাইডটো এটা খুব ধুনীয়া লুকছৰ হেতে ফোনটো প্ৰভাইড কৰিছে আপোনালোকে এটা দুটা কালাৰ পাব এটা ব্ল্যাক ফিনিশিঙত আহে আৰু এটা aqua ব্লু ফিনিশিঙত আমি দেখিবলৈ পাওঁ আৰু যেটো ওচৰৰ পৰা মই আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিম এইটো আপোনালোকে গ্লিটাৰ এটা ডিজাইন দেখা পাইছে হয়তো ধৰিব পাৰিছে কেমেৰা ঠিক আছে বন্ধুসকল আমি কেমেৰাৰ পৰা ষ্টাৰ্ট কৰিম যেটো মেইন কেমেৰা হয় 50 মেগাপিক্সেল মেইন কেমেৰা হয় আৰু সেকেন্ডাৰী কেমেৰা যেটো হৈছে বন্ধুসকল 03MP সেকেন্ডাৰী কেমেৰা ইয়াতে আমি দেখা পাইছো আইনি ডিটেইলছ টো ইয়াতে লিখা আছে বন্ধুসকল Realme ব্র্যান্ড নেমটো আৰু খুব ধুনীয়া এটা লুকস ৰিয়েলত হসাই বন্ধুসকল বহুত ভাল লাগিছে আপোনালোকে পাৰচেজ কৰা বহুত কম দামলৈকে পাৰচেজ কৰিব ভিডিওটো হেকলৈকে চাই থাকক মই প্ৰাইসটো কভাৰ কৰি আছো আৰু ফোনটো যদি ফ্ৰন্ট সাইডত চাওঁ বন্ধুসকল ফোনটো আমি এটা খুব নৰ্মেল ডিজাইনত দেখা পাওঁ ফোনটো এটা ভালেখিনি বেজেলছ আছে এটো যদি অলপ কম থাকিলে হয় বাট প্ৰাইস ওয়াইজ আপোনালোকে এটো কনসিডাৰ কৰিব পাৰে আৰু এটা ডিসপ্লে সাইজ আছে বন্ধুসকল 6.5 ইঞ্চ HD+ ডিসপ্লে ফুল HD+ আপোনালোকে নাপাব HD+ ডিসপ্লে পাব আৰু ইয়াৰ ফ্ৰন্ট কেমেৰা হৈছে 5MP ফ্ৰন্ট কেমেৰা আৰু এটা বেটাৰী প্ৰভাইড কৰিছে 5000 mAh বেটাৰী অলৰেডি মই আপোনালোকক জনাইছো আৰু প্ৰসেসৰ ইউজ কৰিছে Unisoc T612 প্ৰসেসৰ ইউজ কৰিছে নৰ্মেল এটা প্ৰসেসৰ হয় ঠিক আছে বন্ধুসকল ফোনটো মই সেটআপ কৰিলো আৰু সেটআপ কৰাৰ পিছতে কিছু ডিটেইলছ মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম ফোনটো সেটআপ কৰাৰ পিছতে বন্ধুসকল আমি দেখা পাওঁ এটা Realme হোম পেজটো এইটো হোম পেজ আমি Realme C35 তো দেখা পাইছো আৰু C31 তো আৰু C33 তো এই দুইটা তিনিটা মডেলতে আমি এইটো হোম পেজ দেখা পাইছো আৰু ফোনটো অলৰেডি মই আপোনাৰ বেক সাইডটো দেখাইছো খুব এটা নাইস লুকত বেক সাইডটো প্ৰভাইড কৰিছে আৰু ইয়াৰ দামটো বন্ধুসকল কৈ দিছো আপোনালোকে এইটো 9999 rupeesত আপোনালোকে 4GB and 64GB তো পাৰচেজ কৰিব পাৰিব আৰু 8999 rupeesত আপোনালোকে 3GB তো প্ৰভাইড কৰিব দুটা ভেৰিয়েন্টে পাব আপোনালোকে তিনটা ভেৰিয়েন্ট 6GB ভেৰিয়েন্টত আপোনালোকে নাপাব 6 ফোনটো মই যদি তলৰ সাইডত দেখাও এইটো প্ৰাইমাৰী স্পিকাৰ আৰু মাইক্ৰো USB পইণ্ট আৰু প্ৰাইমাৰী মাইক 3.5 হেডফোন জেক এটা প্ৰভাইড কৰিছে টাইপ C দিয়া হলে বেছি ভাল আছিল বাট প্ৰাইস হিচাপত যদি আপোনালোকে চাই এইটো আপোনালোকে কনসিডাৰ কৰিব পাৰে আৰু ফোনটো যদি ৰাইট সাইডত চাওঁ বন্ধুসকল ইয়াতে আমি দেখা পাওঁ ভলিউম আপ এণ্ড ভলিউম মাইনাছ আৰু পাৱাৰ বাটনৰ সৈতে ফিংগাৰপ্ৰিন্ট সেন্সৰো আমি ইয়াতে দেখা ফোনটো যদি হেডত চাওঁ নয়েজ কেনসেলেশন মাইক আমি দেখা নাপাওঁ আৰু ফোনটো যদি লেফট সাইডত চাওঁ ইয়াতে আমি স্ক্ৰীনটো এখন ইয়াতে আমি দেখা পাওঁ ইয়াতে আপোনালোকে দুখন সিম আৰু এখন মেমৰি কাৰ্ড ইউজ কৰিব পাৰিব বন্ধুসকল ফোনটো ফ্ল্যাট ডিজাইন আছে আৰু ইয়াতে ওয়েট আছে 186 গ্ৰাম ওয়েট গতিকে আপোনালোকে যদি 9000 10000 বাজেটত যদি আপোনালোকে ফোন পাৰচেজ কৰিম বুলি যদি ভাবি আছে এইটো ফোন আপোনালোকে কনসিডাৰ কৰিব পাৰে বহুত এটা ধুনীয়া ফোন লুকস ওয়াইজ বহুত ভাল ফোন আপোনালোকে যদি 9000 পৰা 10000 ভিতৰত যদি মডেল পাৰচেজ কৰিম বুলি যদি ভাবি আছে আপোনালোকে Realme C33 এইটো মডেল আপোনালোকে পাৰচেজ কৰিব পাৰে আৰু গেম পাৰফৰমেন্স যদি ক'ব যাওঁ আপোনালোকে ফ্ৰী ফায়াৰ এণ্ড PUBG টো পপুলাৰ গেম হয় হেতু আপোনালোকে স্মুথলি প্লে কৰিব নোৱাৰিব কাৰণ এটা প্ৰসেসৰ খুব নৰ্মেল এটা প্ৰসেসৰ ইউজ কৰিছে
কিন্তু বেছিক যদি আপোনালোকে ইউজ কৰে তেনেহ'লে এইটো ফোন আপোনালোকে অলপো হেং নোহোৱাকৈ হেংগিং নোহোৱাকৈ আপোনালোকে এইটো ইউজ কৰিব পাৰিব। গতিকে আমি ফোনটো এইটোৱে হয় বেছিক ডিটেইলছ, আৰু ইয়াতে আমি ছেটিংছত চাম, কিছু ডিটেইলছ চাবলৈ চেষ্টা কৰিম কি প্ৰভাইড কৰিছে ছেটিংছত। এবাউট ফোনত যদি যাওঁ, ইয়াতে বন্ধুসকল ইয়াতে লিখা আছে ডিভাইচ নেম Realme C33 আৰু এণ্ড্ৰইড ভাৰ্চন 12 দিছে, নতুন ফোন হয় যিহেতু, গতিকে এতিয়া এণ্ড্ৰইড ভাৰ্চন আমি 12 দেখিবলৈ পাওঁ। আৰু লিখা আছে ইয়াতে RAM 4GB আৰু ডিভাইচ ষ্ট'ৰেজ 64GB। গতিকে এইখিনিয়ে ডিটেইলছ বন্ধুসকল। অসমীয়াত এই আনবক্সিং ভিডিঅ'টো চাই কেনে লাগিল জনাবচোন। যদিহে আপোনালোকৰ এই অসমীয়া ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, লগতে শ্বেয়াৰ কৰি দিব। আৰু ইয়াৰ পিছতে বন্ধুসকল আহি আছে আপোনালোকে 10,000ৰ ভিতৰত কি মডেল আপোনালোকে পাৰচেছ কৰিব পাৰিব, অ'প্প', ভিভ' এণ্ড ৰিয়েলমি গোটেইখিনি ব্ৰেণ্ডৰে মই ভিডিঅ' কভাৰ কৰিম। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব, আৰু কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আপোনালোকে কোনটো মোবাইলৰ আনবক্সিং চাব বিচাৰে। গতিকে বন্ধুসকল ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। পুনৰ ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি এই ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। বাই বাই।